नमस्कार, स्वागत जानसो आज अन्य भिडियो आशा करूँ सकते भले आसे भल्ड पढ़ा शुना करे। आज प्रथम प्रश्न लैसो टिलिंगा मंदिर कौन जिल अवस्थित यार कारेक्ट एन्सार अपन नम्बर डी तिनिचुकिया। तिनिचुकिया जिले टिलिंगा मंदिर अवस्थित आपनलोके चाय जाबो एनेकुवा धरणर किसान इम्पर्टेन्ट क्वेश्चन आपनलोकर कारणे आहिबो पारे। डिगबोई तेल शोधनागार अहोमर कोन जिलात आछे? डिगबोई तेल शोधनागार अहोमर कोन जिलात आछे? सकलोतकै पुरोना तेल शोधनागार होइसे डिगबोई आरु एतु आछे तिनिचुकिया जिलात। हेतु आपनलोके चाय जाबो भाल हबो आपनलोकर कारणे। अपशन नम्बर डी इयार कारेक्ट एन्सार डिगबोई जिलात आरु डिगबोई तेल शोधनागार तिनिचुकिया जिलात अवस्थित। परवर्ती प्रश्न नेक्स्ट क्वेश्चन অসমৰ কোনখন জিলাক সাংস্কৃতিক নগৰী বুলি জনা যায়? অসমৰ কোনখন জিলাক সাংস্কৃতিক নগৰী বুলি জনা যায়? ইয়াৰ কাৰেক্ট এনসার অপচন নম্বৰ এ যোৰহাট। যোৰহাটক কি বুলি জনা যায়? সাংস্কৃতিক নগৰী বুলি জনা যায়। ঠিক আছে, আৰু যোৰহাটক আৰু কেইটামান নামেৰে জনা যায় তলত কমেন্ট কৰিব কি কি নামেৰে জনা যায়। পৰৱৰ্তী প্ৰশ্ন সত্ৰীয়া নৃত্যই কোনটো বৰ্ষত ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল? সত্ৰীয়া নৃত্যই 2000 চনত राष्ट्रीय स्वीकृति लाभ करिसिल। एया करेक्ट एन्सार ऑप्शन नम्बर ए। परवर्ती क्वेश्चन नेक्स्ट प्रश्न आसे कोन सनत गुवाहाटी नेहरू स्टेडियम मुकलि करा हुइसिल? कोन सनत गुवाहाटी नेहरू स्टेडियम मुकलि करा हुइसिल? ऑप्शन चारिटा भितर एया करेक्ट एन्सार हबो ऑप्शन नम्बर सी 1962 सनत गुवाहाटी नेहरू स्टेडियम मुकलि करा हुइसिले। সৰু হজা ষ্টুডিয়ামটো কেতিয়া মুকলি কৰা হৈছিল সেইটো তলত কমেণ্ট কৰিব। ভাৰতীয় ৰাষ্ট্ৰীয় সংগীতটো সম্পূৰ্ণকৈ গোৱাৰ সময় কিমান? মানে আমাৰ যোনটো ৰাষ্ট্ৰীয় সংগীত সেই সংগীতটো কিমান ছেকেণ্ডত গাই শেষ কৰিব লাগে? ইয়াৰ কাৰেক্ট এনসার অপশ্যন নম্বৰ এ 52 ছেকেণ্ড। 52 ছেকেণ্ডত ভাৰতীয় ৰাষ্ট্ৰীয় সংগীতটো সম্পূৰ্ণকৈ গাই শেষ কৰিব লাগে বা গোৱাৰ সময় হয়। ইয়াৰ পৰৱৰ্তী প্ৰশ্ন অসমে কিমানখন দেশৰ লগত নিজৰ আন্তৰ্জাতিক সীমা ভাগ কৰে? অসমে কিমানখন দেশৰ লগত নিজৰ আন্তৰ্জাতিক সীমা ভাগ কৰে? অপচন নম্বৰ বি কাৰেক্ট এনসার দুখন দেশৰ লগত আন্তৰ্জাতিক সীমা ভাগ বতৰা কৰে, এপিনে ভূটান আৰু এপিনে বাংলাদেশ। কিন্তু সকলোতকৈ বেছি বাংলাদেশৰ লগত ভাগ বতৰা কৰে। পৰৱৰ্তী প্ৰশ্ন গৰমপানী বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত? গৰমপানী বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত? অপশ্যন ডি আৰু চি বিত আপোনালোকৰ কনফিউজ হ'ব। ইয়াৰ কাৰেক্ট এনসার অপশ্যন নম্বৰ চি কাৰ্বি আংলং। কাৰ্বি আংলঙত গৰমপানী বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত। তলৰ কোনখন জিলা ব্ৰহ্মপুত্ৰ উত্তৰ আৰু দক্ষিণ পাৰ আগুৰি আছে? তলৰ কোনখন জিলা ব্ৰহ্মপুত্ৰৰ উত্তৰ আৰু দক্ষিণ পাৰ দুয়োটাও আগুৰি আছে? ইয়াৰে কাৰেক্ট এনসার অপশ্যন নম্বৰ এ যোৰহাট। যোৰহাট জিলাই ব্ৰহ্মপুত্ৰ উত্তৰ আৰু দক্ষিণ পাৰক আগুৰি আছে, মন ৰাখিব। ইয়াৰে নেক্সট কুৱেশ্যন পৰৱৰ্তী প্ৰশ্ন কোনখন নৈ পাৰত হিন্দুসকলৰ পবিত্ৰ স্থান হৰিধাৰ অৱস্থিত? কোনখন নৈ পাৰত হিন্দুসকলৰ পবিত্ৰ স্থান হৰিধাৰ অৱস্থিত? ইয়াৰ কাৰেক্ট এনসার অপশ্যন এ গংগা। গংগা নৈ পাৰত। পৰৱৰ্তী প্ৰশ্ন কোনটো ৰাষ্ট্ৰীয় ঘাইপথ নামদাং শিলৰ হাকো অৱস্থিত? কোনটো ৰাষ্ট্ৰীয় ঘাইপথত নামডাঙৰ শিলৰ হাকো অৱস্থিত? তাৰ ওপৰতে ইয়াৰ কাৰেক্ট এনসার অপশ্যন নম্বৰ বি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত নামডাং শিলৰ হাকো অৱস্থিত। আপোনালোকে চাই যাব এনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন আহি যাব পাৰে। ইয়াৰে পৰৱৰ্তী প্ৰশ্ন নেক্সট কুৱেশ্যনত জ্যোতি চিত্ৰবন ক'ত আছে? জ্যোতি চিত্ৰবন ক'ত আছে? অপশ্যন চাৰিটাৰ ভিতৰত ইয়াৰ কাৰেক্ট এনসার অপশ্যন নম্বৰ ডি গুৱাহাটী। গুৱাহাটীৰ জ্যোতি চিত্ৰবন আছে, মনত ৰাখিব। ইয়াৰে পৰৱৰ্তী প্ৰশ্ন নেক্সট কুৱেশ্যন সুৰমা নদী অসমৰ কোনখন নদীৰ আন এটা নাম? সুৰমা নদী অসমৰ কোনখন আন এটা নদীৰ নাম? বৰাক নদী অপশ্যন নম্বৰ বি ইয়াৰ কাৰেক্ট এনসার। বৰাক নদীক আমি সুৰমা নদী বুলিও জানো বা জনাজাত। আপোনালোকক আহিব পাৰে এনেকুৱা ধৰণৰ কুৱেশ্যন যে সুৰমা নদী আন এটা নাম কি বা বৰাক নদী আন এটা নাম কি। নগা পাহাৰৰ পৰা কাৰ্বি মালভূমিক কোনখন নদীয়ে বিস্তীৰ্ণ কৰিছে? নগা পাহাৰৰ পৰা কাৰ্বি মালভূমিক কোনখন নদীয়ে বিচ্ছিন্ন কৰিছে? ইয়াৰ কাৰেক্ট এনসার অপশ্যন নম্বৰ এ ধনখিৰি। ধনখিৰি নদীয়ে কাৰ্বি মালভূমি আৰু নগা পাহাৰক বিচ্ছিন্ন কৰিছে, মনত ৰাখিব। ইয়াৰে পৰৱৰ্তী কুৱেশ্যন নেক্সট কুৱেশ্যন আছে কাৰেঙৰ লিগিৰী নাটকখন কোনে লিখিছিল? কাৰেঙৰ লিগিৰী নাটকখন কোনে লিখিছিল? ইয়াৰ কাৰেক্ট এনসার অপশ্যন নম্বৰ এ
জ্যোতিপ্ৰসাদ আগৰৱালা। জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে কাৰেঙৰ লিগিৰি নাটকখন লিখিছিলে। ঠিক আছে, ইয়াৰে পৰৱৰ্তী প্ৰশ্ন, এইবিলাক ইজি কিজি কুৱেশ্যন আপোনালোকৰ কাৰণে, গেট ফ'ৰৰ কাৰণে ইমান হাই লেভেলত নাচালে হ'ব, ইমানটো লেভেলৰ কাৰণে আপোনালোকে চাই যাব। বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? বৰ্মন বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ চি, পুষ্যবৰ্মন। পুষ্যবৰ্মনদেৱে বৰ্মন বংশৰ প্ৰতিষ্ঠাপক বা প্ৰতিষ্ঠা কৰিছিল। বৰ্মন বংশৰ শেষৰ ৰজা আছিল ভাস্কৰ বৰ্মন। অৰুণোদয় প্ৰথম কোন চনত প্ৰকাশ পাইছিল? ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ এ 1846 1846 চনত প্ৰকাশ পাইছিল। হৰ্ণবিল উৎসৱ কিমান দিন পালন কৰা হয়? ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ ডি 10 দিন ধৰি হৰ্ণবিল উৎসৱ পালন কৰা হয়। আৰু যদি আপোনালোকক কুৱেশ্যন এনেকৈ আহে যে হৰ্ণবিল উৎসৱ কোনখন ৰাজ্যত পালন কৰা হয়, তেতিয়াহ'লে হৰ্ণবিল উৎসৱ পালন কৰা হয় নাগালেণ্ডত হৰ্ণবিল উৎসৱ পালন কৰা হয় 10 দিন ধৰি। ইয়াণ্ডাবু সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল 1826 চনত। ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ এ 1826 চনত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিল। ঠিক আছে, আৰু কাৰ কাৰ মাজত, যদি কুৱেশ্যনটো এনেকৈও সুধিব পাৰে, কাৰ কাৰ মাজত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হৈছিল সেইটো আপোনালোকে চাই যাব। কোন চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল? কুৱেশ্যনটোৰ লগত ৰিলেটেড কি কি কুৱেশ্যন বনিব পাৰে সেইটো চাই গ'লে আপোনালোকৰ কাৰণে ভাল হ'ব। ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ ডি 1985 চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল। ঠিক আছে, আৰু তেতিয়াৰ যদি প্ৰাইম মিনিষ্টাৰ কোন আছিল তেতিয়াহ'লে আছিল ৰাজীৱ গান্ধী। জগন্নাথ মন্দিৰ ক'ত অৱস্থিত? ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ চি পুৰী। পুৰীত জগন্নাথ মন্দিৰ অৱস্থিত। ঠিক আছে, ইয়াৰে পৰৱৰ্তী প্ৰশ্ন, নেক্সট কুৱেশ্যন, অসমত কেতিয়া ডাক পথাৰ নিষিদ্ধকৰণ কৰা হৈছিল? ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন নম্বৰ বি 1843 চনত অসমত ডাক পথাৰ নিষিদ্ধকৰণ কৰা হৈছিল 1843। ঠিক আছে, ইয়াৰে কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন, পৰৱৰ্তী প্ৰশ্নত আছে, অসমৰ প্ৰথমটো কৃষক বিদ্ৰোহৰ নাম অপশ্যন নম্বৰ এ ফুলগুৰি ধেৱা হৈছে অসমৰ প্ৰথমটো কৃষক বিদ্ৰোহৰ নাম। আৰু কোনটো ট্ৰাইবৰ লগত জড়িত হৈ আছে যদি সোধা হয়, তেতিয়াহ'লে তিৱা কমিউনিটিৰ লগত এই যোনটো কৃষক বিদ্ৰোহ প্ৰথম জড়িত হৈ আছে। ঠিক আছে, নেক্সট কুৱেশ্যন, অসমত 1857 চনৰ বিদ্ৰোহৰ নেতা কোন আছিল? মণিয়ম দেৱান, ইয়াৰ কাৰেক্ট এনচাৰ। ঠিক আছে, পৰৱৰ্তী প্ৰশ্ন, কোনখন ঠাইয়ে চৰাই ৰহস্যজনক আত্মহত্যাৰ বাবে বিখ্যাত? অপশ্যন নম্বৰ বি, ইয়াৰ কাৰেক্ট এনচাৰ জাতিংগা। জাতিংগাত ৰহস্যজনকভাৱে চৰাই আত্মহত্যা কৰে বুলি জনা যায়। ঠিক আছে, আৰু জাতিংগা এখন নদীৰ নাম হয়, আপোনালোকে সেইটো মনত ৰাখি যাব। বৰাক নদী এখন উপনৈ হয়। ভাৰতত বৰ্তমান মুঠ কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে? তলত কমেণ্ট কৰি আপোনালোকে জনাওক।